আপোনালোকে নিউজত চাই আছে, এটা নিউজ এটা ভাইরাল হয়ে আসলে যে সিঙ্গারা খোয়া ওপর মই মানে নিউজটো দিছিলো হুগুনি নহয় এটা সিঙ্গারা আর সেই সিঙ্গারা খাওয়া লড়াজন ময়ে আসিল আর মোক বহুত মানে হোয়াটসঅ্যাপ করে পেলে খুঁজি আসলে যে আপনি সিঙ্গারা কেবে খাবলে এরিলে সো এয়া সিঙ্গারা খাবলে এরা নাই মই এটা অ্যানাউন্সমেন্ট করবলে গৈছো যে অ্যানাউন্সমেন্ট এটো এটা দুঃখর খবর লাদাখ ট্রিপ ক্যান্সেল সো গৈ আছো গৈ আছো এঠাইলৈ এঠাইলৈ মানে অলপ কামত গৈ আছো আৰু লগ পাই আছো কত গৈ আছো কৈ দিছো অকণমান মই গৈ আছো এতিয়া কে টি এম গড় চুকলৈ গৈ আছো সো আপোনালোকক এতিয়া বাইকত লগ পাইছো বৰষুণ আহিছে ওকে সো এতিয়া ওলালো কে টি এম গড় চুকলৈ যাওঁ ফটাফট আৰু ভিডিঅ'টো স্কিপ নকৰিবা পুৰা ভিডিঅ'টো চাওক আৰু মই ইয়াত লাষ্ট ভিডিঅ'টোৰ পৰা তিনিটা কমেণ্ট দেখুৱাম কোন সেয়া ভাগ্যবান আপোনালোকে চাই থাকক ভিডিঅ' এণ্ডত লাষ্টত মই দেখুৱাম সো এতিয়া ফটাফট ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু যাওঁ চাওক আৰু ভিডিঅ' পুৰা একদম দিলছে বনি আছে এনেকৈ লাইক কৰি দিব ফাইনেলি আহি পাই গ'লোহি কে টি এম গড় চুক ওচৰত আৰু এইপিনে হেৰি আমাৰ বাইক ল'ব এছ বি এনে চ' সেইকাৰণে আহিছোঁ লগ পাই আছোঁ ৰ'ব এতিয়া আপোনালোকৰ লগত চ' এয়া আছে আমাৰ লগত এছ বি এন ব্লগ চ' আজি কি আজি লৈ আছোঁ লৈ আছে সপোনৰ এখন বাইক সপোনৰ এখন কিমান বছৰৰ সপোন আছিলে প্ৰায় কলেজ টাইমৰ পৰা এইটো সপোন আছিল যিটো ল'ম আৰু এটা মেইন থিং এইটো কেতিয়াবা মই ল'ম বুলি ক'লে মই ভবা নাছিলোঁ হয় নেকি বঢ়িয়া বঢ়িয়া চ' শুভেচ্ছা থাকিলে কংগ্ৰেছ আৰু বাইকখন দেখুৱাই আছোঁ মজা বাইক আৰু এতিয়া পাৰ্টি লৈ আছোঁ পাৰ্টি পাৰ্টি লাগে পাৰ্টি হ'ব পাৰ্টি হ'ব এই দুদিনৰ মাজতে হ'ব নহ'লে গোটেই সময় খাই দিয়া চ' বাইকখন দেখুৱাই আছোঁ আৰু আপোনালোকক কংগ্ৰেচুলেশ্যন দিব ফাইনেলি আহি গ'ল হৈ গ'ল কেক চেক কাটা আৰু এতিয়া কেক কটাৰ পিছত এতিয়া সৰু সৰু স্নেক্স আৰু তাৰপিছত লগ পাই আছোঁ দিনৰ পৰা এটা আপোনালোকে নিউজত চাই আছে এটা নিউজ এটা ভাইৰেল হৈ আছিলে যে সিঙ্গাৰা খোৱা ওপৰত মই মানে নিউজটো দিছিলোঁ আৰু হুগুনি নহয় এটা সিঙ্গাৰা আৰু সেই চিঙৰা খোৱা ল'ৰাজন ময়ে আছিলোঁ আৰু মোক বহুতে মানে হোৱাটছএপ কৰি পেলাই সুধি আছিলে যে আপুনি চিঙৰা কেলৈ খাবলৈ এৰিলে চ' এয়া চিঙৰা খাবলৈ এৰা নাই মজাকৈ খাই আছোঁ কেকো খাই আছোঁ আৰু এইটো মোৰ এটা সপোন চিঙৰা খাম চিঙৰা দিনতো খাম ৰাতিও খাম সপোনতো খাম চবতে খাম চ' চিঙৰা খাই আছোঁ
So yeah, finally Shibur beauty. Nam koron koriba na. Koron koriba na. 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 Koriba ठीक है सस्पेंस की बाकी भी हो जब आप आ रहे हैं मैंने कुछ भी हो सकता है सो भल्ला गिला आरो थैंक यू आरो उलाम थैंक यू आहार कारण आरो सबे आमी उलाम आरो या सो ये फोन ब्यूटी फोन देखाय दिसो आपन लोगो यार नेक्स्ट लेवल टीम इटा बोलिलो किंतु मय एटा अनाउंसमेंट करबो गइसु जे अनाउंसमेंट टू ए टू एटा दुखर खबर लद्दाख ट्रिप कैंसिल Ladhak trip cancel. Ladhak trip cancel. Mane mur. জানে আৰু লদাখ যাবলৈ মানে বহুত প্ৰিপেৰেশ্যন বহুত কথা আছে সো হেয়ে শিবু যাও গো বাই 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 ওয়ান আৱাৰ লেটাৰ হেয়া আহি পালোহি এতিয়া ধুনীয়াকে একদম মোৰ লিটল ফ্ৰেণ্ডৰ লগত এতিয়া খাম ভাত আৰু ধুনীয়াকে ভাত চাত খাই দেখুৱাই আছো এম নাহা এটা খানা কি আছে আইটেম আকৌ এবাৰ কৈ দিয়া এইটো আগৰটো নিদিওঁ ন এইটো দিম আগৰটো নিদিওঁ ন এইটো দিম কোৱা মেনু কোৱা মেনু হাঁহৰ মাংস দালি গাজৰ হালৱা অ বাপৰে আৰু সেই আদা হয় নি তো এটো ভাগিন হয় আৰু এতিয়া নেকে ভাত খাম তাপনি কি খাইছে মাংস কি হ মাংস আৰু সেটা মাংস তো হয় আমাৰ ইউবি ব্লগ সেলিব্ৰেট আজি মানে জুৱাই ভাত খাই আছে ইয়া আমাৰ মায়ে বনোৱা ৰঙালাও আৰু হাঁহৰ মাংস ব্লগ ব্লগ এতিয়া মানে অলৰেডি শেষে হ'ব আৰু মাংসটো ভাল আছিল কাৰণে ভিডিঅ' বনাবলৈ পাহৰি থাকিলে সেইপিনে আমাৰ বাৰ্থডে বয় গৈ আছে অলপ পিছত সাক্ষাৎকাৰ লোৱা হ'ব ইউবি ব্লগছ কেনেকুৱা হৈছে খাবলৈ ভাতটো মই এটা খাব আমাৰ কথা আচ্ছা ঠিক আছে আপডেটটো পিছত পাই থাকিব দেই অজন্তা দাস আজি শেফ হয় তুমি শেফ আইতা শেফ হয় তুমি আর না
number one helper namaskar arito amhari phale UBVlogs hat khai ase okay so finally khwa mela ho gol aru etia ulam gate to khul dia পাই গলো হি ঘর আর এটা আপনাদের লগত ব্লক পাই ওকে সো ঘর আই পাই গলো ধুনিয়া কে ফ্রেশ সেস হই এটা বটর একদম ডাউরিয়া হই গেছে মানে বড়খন আহিব আর উতিয়া কথা তো এটু হল যে মু লাদাখ যাওয়া প্ল্যান তো মানে 50 50 হই আছে মানে কি অকমান আর গম পাইছে সো লাদাখ নগলো নর্থ ইস্ট টুর হবো যে তো মই আপনাদের আগর ভিডিওত কইছিল মানে নাই চোৱা যদি এইটো লিংকটো আহি আছে ওপৰত আই বাটনটো আহি আছে চাব পাৰে চ' কৈছিলোঁ যে নৰ্থ ইষ্টৰ টুৰ এটা কৰিমেই চ' মানে নৰ্থ ইষ্টত মানে কি যিটো ইণ্ডিয়াৰ লাষ্ট ভিলেজ তালৈকে যাম আৰু এটা কথা ইয়াত মানে আমাৰ হয়তো নেক্সট লেভেলৰ দুটা টীম হৈ যাব দুটা টীম এটা যাব লাডাখ আৰু এটা যাব নৰ্থ ইষ্ট আৰু যদি মই যাওঁ তেতিয়াতো ঠিকে আছে বাৰু তেতিয়া লাডাখটোতো দেখা পাবই বাৰু যি কি নহওক এতিয়া সেইটো সময় সাপেক্ষে দেখা যাব ক'ত যোৱা হয় এতিয়া লাষ্ট ভিডিঅ'ত যিটো আপোনালোকে ধুনীয়া ধুনীয়া কমেণ্ট কৰিলে এই ভিডিঅ'টো এণ্ডতে মই সেই তিনিটা কমেণ্ট আপোনালোকক দেখুৱাম কেনেকুৱা পাই জনাব লগতে কমেণ্ট কৰক কিবা থাকিলে আপোনালোকে সুধিব পাৰে মই নিশ্চয় উত্তৰ দিবলৈ চেষ্টা কৰিম ভিডিঅ'টো কেনেকুৱা পালে জনাব আৰু বেছি দীঘল নকৰোঁ আৰু বেছি কামৰ নিদিওঁ বৰ নকৰোঁ চ' আজি ভিডিঅ'টো ইয়াতে সামৰোঁ আৰু লগ পাম নতুন এটা ভিডিঅ' নতুন এটা কণ্টেণ্ট লৈ অ' কথা এটা পাহৰি গ'লোঁ ওচৰতে থকা বেল আইকনটো আপোনালোকে এনেকৈ টিংকে প্ৰেছ কৰি দিব মানে নতুন ভিডিঅ' দিলে যাতে আপোনালোকে তাৰ ন'টিফিকেশ্যন আৰু অলটো প্ৰেছ কৰি দিব নতুন ভিডিঅ' দিলে আপডেট পাই থাকিব চ' আকৌ লগ পাওঁ নতুন এটা ভিডিঅ' নতুন এটা কণ্টেণ্ট লৈ আজি লাগিছোঁ জয় অসম এইপিনে চাব নালাগে এইপিনে আহা তুমি এইটো কেই নম্বৰ পাঁচ নম্বৰ প্লেট ন তিনি নম্বৰ কি যে হ'ব ল'ৰাটো